চৌৱন্ন বছৰ পূৰ হৈছে আমাৰ সাৰ্বজনীন পূজা চেক্টৰী পূজা মন্দিৰৰ। আমি পূৰা এমাহ ধৰি এই প্ৰস্তুতি চলাইছোঁ আৰু আজি অষ্টমী তিথি। আজি অষ্টমী তিথি আমি যোৱাকালিৰ পৰা গোটেই ভক্তবৃন্দই আমাৰ খিচিৰি ঘৰত আমি খিচিৰিৰ কাৰণে যিখিনি লাগে পাচলি চব্জি সকলোখিনি আমি গোটেই ভক্তবৃন্দই ৰাতি দুপৰীয়া 2 বজাৰ পৰা গধূলি 9 বজালৈকে কাটি যুগুত কৰিছোঁ। আৰু আজি পুৱাই আমাৰ ভক্ত আহি খিচিৰিৰ কাৰণে প্ৰস্তুতি চলাইছে। গতিকে আমি আৰু আমাৰ এটা কথা, আমি এবাৰ এটা ষ্টেপ লৈছোঁ, অহা শিৱৰাত্ৰিৰ ভিতৰত আমাৰ এই গোটেই মন্দিৰ প্ৰাংগণত টাইলছ লগাম বুলি এটা প্ৰস্তুতি কৰিছোঁ। প্ৰথমে মই সংবাদ মাধ্যমৰ কৰ্মকৰ্তাক আমাৰ মন্দিৰৰ তৰফৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি এই মহাষ্টমী তিথিত উপস্থিত হৈ আমাৰ সাৰ্বজনীন পূজা মন্দিৰৰ ইতিবৃত্তি জানিব বিচাৰিছে। 1964 চনৰ পৰা BVF চেলৰ পৃষ্ঠপোষকতাত সম্পূৰ্ণ তান্ত্ৰিক পদ্ধতি আৰু সম্পূৰ্ণ পৰম্পৰা নীতি নিয়ম অনুসৰি আমি এই পূজাভাগ উদযাপন কৰি আহিছোঁ। আজি মহাষ্টমী তিথি, আজি মহাষ্টমী তিথিত BVF চেল তথা ওচৰ চুবুৰীয়াসমূহ গাঁও ভূঁই ৰাইজে একত্ৰিত হৈ আমাৰ ইয়াত পূজা অৰ্চনা কৰিছেহি। আমি দুপৰীয়া ঠিক 12 বজাৰ লগে লগে আমাৰ আজি অষ্টমীৰ মহাভোগ বিতৰণ কৰিম। ইয়াৰ পাছতে আমি আমাৰ সদস্য সদস্যাসকলৰ মাজত সৰু সুৰাকৈ এখনি প্ৰতিযোগিতা আয়োজন কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ আপোনালোকে আশীৰ্বাদ কৰক। আমাৰ এই সাৰ্বজনীন দুৰ্গা মন্দিৰ যাতে দেখায়ো আৰু চিৰস্থায়ী।